কালৰ পৰা আমি চবে মিলি মৌলানা আজমল চাহাবৰ মন্তব্য গৰিহণা দিছোঁ। আমাৰ অসমৰ সমাজৰ প্ৰত্যেক সম্প্ৰদায় জীয়ৰী আজি উচ্চ শিক্ষাৰ প্ৰতি আকৰ্ষিত, আধুনিক সমাজত আজি তেওঁলোকে অৰ্থনৈতিকভাৱে আগবাঢ়ি গৈছে, সেইটো আমি স্বাগতম জনাইছোঁ। আৰু অসমৰ সমাজৰ কোনো এটা সম্প্ৰদায় নাই য'ত আমাৰ জীয়ৰীসকল আগবাঢ়ি যোৱা নাই। আৰু প্ৰায় আমাৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ একে সপোন আছিল, যি আমাৰ কংগ্ৰেছৰ চিন্তাধাৰা হ'ল মহিলা সবলীকৰণ। আমি মহিলা আৰু অৰ্থনৈতিকভাৱে শক্তিশালী হওক, পঞ্চায়তৰ বাবে ৰাজনৈতিকভাৱে সচেতন হওক, সেয়া হ'ল আমাৰ লোকৰ আশা। তো প্ৰথমে তেওঁ এই যে মহিলা সমাজক যি ধৰণৰ অপমানিত কৰিছে, তাৰ বাবে আমি চবে মিলি গৰিহণা দিছোঁ। দ্বিতীয় কথাটো হ'ল যে তেওঁ এই গোটেইখিনি কথা অকলে কোৱা নাই, বেকত কোনোবা আছে, আৰু কোন আছে সেইখিনি কথা প্ৰদেশ কংগ্ৰেছৰ সভাপতি মাননীয় ভূপেন বৰা ডাঙৰীয়া ইতিমধ্যে প্ৰকাশ কৰিলে। ময়ো আজিৰ দিনত আমাৰ দলীয় মঞ্চৰ পৰা ক'লোঁ যে এই তেওঁ পিছত থিয় হৈ আছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। এই দুয়োজনে এতিয়া যেনেকৈ আগতে কৈছিল হিন্দী চিনি ভাই ভাই, এতিয়া মৌলানা চাহাব হিমন্ত মামা, মৌলানা আৰু মামা ভাই ভাই। আৰু পৰিকল্পিতভাৱে তেওঁৰ পৰা এইখিনি কথা কোৱাইছে, যাৰ ফলত এটা সমাজৰ পৰিৱেশটো বেয়া হয়। মোৰ ব্যক্তিগত আশা যে যদি তদন্ত হ'ব লাগে, আমাৰ বিজেপি দলৰ নেতৃত্ব সকলোকো সামৰিব লাগে। নিশ্চয় এটা সময়ত কোনোবা এজন বিজেপি ডাঙৰ শক্তিশালী নেতা মৌলানা চাহাবক কোনোবা এটা মাধ্যমৰ যোগেদি, সূত্ৰৰ যোগেদি তেওঁক এইখিনি কথা ক'বলৈ পৰামৰ্শ দিছে, যাৰ ফলত এই দুয়োজন ব্যক্তিৰ ষড়যন্ত্ৰৰ বাবে আমাৰ সমাজৰ মাজত এটা বিভাজনৰ পৰিৱেশ সৃষ্টি হৈছে, ঘৃণাৰ পৰিৱেশ সৃষ্টি হৈছে। আৰু সেইটোৱে আমি ভাৰত জোড়ো যাত্ৰাৰ জৰিয়তে মোহাৰিবলৈ বিচাৰিছোঁ, এই ঘৃণা ভাৱটো মোহাৰিবলৈ বিচাৰিছোঁ, শান্তি আৰু সম্প্ৰীতি বিচাৰিছোঁ। ডাঙৰীয়াই যিখিনি কথা কৈছে, মোৰ ব্যক্তিগত কথা হ'ল যে সেইখিনি আমি নিন্দা কৰাৰো অযোগ্য, কাৰণ এনেধৰণৰ কথা বতৰা আমাৰ সমাজত নচলে। এজন কুৰুচিসম্পন্ন ব্যক্তি, বেড টেষ্টেড মেন, তেওঁৰ কোনো ৰুচিবোধ নাই, আৰু সেইকাৰণে তেওঁ এই ধৰণৰ কথা ক'ব পাৰিছে। মই অনুৰোধ কৰিম যে তেখেতৰ যিটো বক্তব্য, সেই বক্তব্য কোনো আমাৰ ঘৰৰ মানুহে নিজৰ ল'ৰা ছোৱালীক লৈ একেলগে যাতে টিভিত নাচায়, সেইটো আমাৰ সংস্কৃতি নহয়। এনেধৰণৰ কথা বতৰাৰে এখন ঘৰখনক আমাৰ লজ্জা দিব। গতিকে বদৰদিত আজমল ডাঙৰীয়াই যিখিনি কথা কৈছে, আমাৰ সকলোকে এই কথাখিনি নিন্দা কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ, জাতি ধৰ্ম ভাষা ৰাজনীতিৰ ঊৰ্ধত থাকি। দ্বিতীয় কথাটো হ'ল, আপুনি এটা সুধিলে মৌলানা, মৌলানাকো তেওঁ আজি গোটেই সমগ্ৰ মৌলানা জাতিক তেওঁ আজি লজ্জিত কৰিছে। মৌলানাসকলেও এই ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত ৰিয়েকশ্যন দিছে যে আমাৰ মৌলানা শব্দটোকো তেওঁ আজি লজ্জিত কৰিছে। আজি আমাৰ সাধাৰণতৰ মানুহৰ চকুত আজি আমাৰ তেখেতসকলে সমগ্ৰ মৌলানা জাতিকে তেওঁলোকে নিন্দা কৰাৰ নিচিনা এটা হৈছে। দ্বিতীয় কথাটো হ'ল মহিলাসকল, দুই সম্প্ৰদায়ৰ লোক মহিলা, আজি দেখিছোঁ যে তেওঁলোকে ৰিয়েকশ্যন দিছে যে আমাক অপমানিত কৰিবলৈ তেওঁ কোন, দুই সম্প্ৰদায় দুই জাতিক সকলোকে অপমানিত কৰিছে। যিবিলাক কথা কৈছে সেই কথাবিলাক আমাৰ মুখেৰে নোলায়। গতিকে কিখিনি কথা কৈছে সেইখিনি আপোনালোকে দেখিছে, এইটো এটা সমাজৰ এটা অতি বিষাক্ত বিবাস্প বিয়পাবলৈ। এইকাৰণেই কৈছে আপোনালোকে তেওঁৰ কথাখিনি কোৱাৰ বৰ ছিগনিফিকেণ্ট আছে, তেওঁ কৰিমগঞ্জত কৈছে আৰু আপোনালোকক কোৱা নাই। আজি আমি আহিছোঁ আপোনালোকক কৈছোঁ, আপোনালোকক কোৱা নাই, নেশ্যনেল টিভিত কৈছে, নেশ্যনেল টিভিও সেইটো চেনেলক কৈছে, যিটো চেনেলৰ দ্বাৰা সকলো চেনেলে
বাতৰি লয়। সেইকাৰণে আমাৰ সভাপতি ডাঙৰীয়াই কৈছে যে এটা তদন্ত, কোনটো চেনেলক কৈছে, কি মুহূৰ্তত কৈছে, ক'ৰ পৰা ফোন আহিছে, ফোন ৰেকৰ্ডবিলাক আনক। তাৰ পৰৱৰ্তী সময়ত এইখিনি কথা কৈছে, যি সময়ত বিভিন্ন প্ৰদেশত নিৰ্বাচন চলি আছে, বিহাৰৰ নিৰ্বাচনৰ সময়ত এনেধৰণৰ কথা বতৰা কৈ ঐচি ডাঙৰীয়াই বিজেপিক সহায় কৰিল বুলি কৰিছে বুলি সকলোৱে জানে। এনে এজন মৌলানা, যিজন মৌলানাই সদায় আজি নহয় প্ৰায় UDFৰ জন্মলগ্নৰ পৰা সদায় কণ্ট্ৰভাৰ্চিয়েল এনেকুৱা বক্তব্য দি আছে আৰু। আৰু এইটো কাৰণটো আপোনালোকে জানে যে কাৰ আশীৰ্বাদটো আছে আৰু। আশীৰ্বাদটো থকাৰ কাৰণে কোনো কাকো কেয়াৰ নকৰে আৰু। একমাহ পিছতে দুইমাহ পিছতে যি টি বক্তব্য আৰু। সেইটো কাৰণে আজি প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা আমি গৰিহণা জনাইছোঁ, এক নম্বৰ কথা। আৰু দুই নম্বৰ কথাটো হৈছে কি, ইতিমধ্যে আপোনালোকে জানে যে কৰিমগঞ্জত যাই কিনে ৰিপৰ্টটো লোৱা হৈছে, NIA ৰিপৰ্টটো লৈছে আৰু তেওঁৰ। মই এটা বস্তু ধৰিব পৰা নাই বস্তুটো, কৰিমগঞ্জত কিয় যাই কিনে বাইকটো দিব লাগে, এক নম্বৰ কথা। দুই নম্বৰ, আপোনাৰ যে চাই যদি বাইকটো হিন্দীতে দিছে আৰু, অসমীয়াত দিয়া নাই বাইকটো। হিন্দীতে দিয়াৰ অৰ্থটো হৈছে গোটেই ভাৰতবৰ্ষৰ মানুহে এইটো জানিব লাগে। SMEসকলে হয়তো বা গোটেই ভাৰতবৰ্ষৰ মানুহে এইটো হেৰি কৰিব নোৱাৰিব, এইটো কাৰণে হিন্দীতে কৈছে। মানে কি, গুজৰাটৰ ইলেকশ্যন আহিছে, হিন্দীতে ক'লে বস্তুটো ভাইৰেল হ'ব, BJPৰ হয়তো বা পলিটিকেলি হেৰি হ'ব, পলাৰাইজ হ'ব, বস্তুটো পলাৰাইজ হ'ব, গোটেই বস্তুটো প্লেন। ইতিমধ্যে আমি এনকোৱাৰীৰ দাবী কৰিছোঁ আৰু। মেইনলি আপোনালোকে জানে যে CBI ED সেইবিলাক লগোৱা হয়, কিন্তু অৰফেন হাউচ লৈ, বদৰুদ্দিন চাইফৰ অৰফেন হাউচ লৈ একবাৰ CBI লগাব বুলি আমাৰ মুখ্যমন্ত্ৰী ঘোষণা কৰিছিলে, কিন্তু আজিলৈকে হোৱা নাই চাগে বস্তুটো, বা নহয় এইটো, কেতিয়া নহয় এইটো, বিকজ অফ দেট UDF যদি বচাই থাকে তেনেহ'লে BJP বচাই থাকিব আৰু। আৰু লাষ্টলি এটা কথা, যিটো প্ৰায় তিনিমাহ আগতে মোৰ এগেইনষ্টত তেওঁ এনেকুৱা এটা কথা কৈছিলে আৰু, একৰ্ডিংলি মই এটা গোচৰ কৰিছিলোঁ, কৰিমগঞ্জ থানাত গোচৰ কৰিছিলোঁ। মই যেতিয়া SPক যাই কিনে সুধিলোঁ যে SP চাক মোৰ কেছটো কি হ'ল আৰু, আপোনালোকে কি কৰিলে, ক'লে যে নাই আমি এইটো একশ্যন ল'ব নোৱাৰি, ৰেজিষ্টাৰ কৰিব নোৱাৰি। ৰেজিষ্টাৰ কৰক কেছটো, মই MLA নহয়, মই জেনেৰেল পিপল হিচাপে আপোনাক কৈছোঁ আৰু, আমাৰ মোৰ কেছটো ৰেজিষ্টাৰ কৰক। ক'লে যে নাই মই ৰেজিষ্টাৰ কৰিব নোৱাৰোঁ, এইটো দিছপুৰৰ অৰ্ডাৰ আছে, বদৰুদ্দিন চাহাবৰ ওপৰত যদি কিবা কেছ থাকে তেনেহ'লে কেছ আমি এইটো ৰেজিষ্টাৰ কৰিব নোৱাৰি। মানে আশ্চৰ্যজনক কথা আৰু। মানে এনে এটা পৰিৱেশ সিহঁতে সৃষ্টি কৰিছে যে বদৰুদ্দিনক জীয়াই ৰখাৰ কাৰণে মানে প্ৰত্যেকটা থানাতে নাই ইনষ্ট্ৰাকশ্যন আছে, যেতিয়া মিটিং কৰিবলৈ যায় তেতিয়া কেনেকুৱা ছেফগাৰ্ড দিব লাগে, কেনেকুৱা UDFক ষ্ট্ৰেণ্ডেনিং কৰিব লাগে, এইটো হৈছে আমাৰ BJPৰ মুখ্য উদ্দেশ্য। এইটো কাৰণে আজি দাবী জনাইছোঁ, আমাৰ প্ৰদেশ কংগ্ৰেছে দাবী জনাইছে, আৰু মেইনলি কঠোৰ পৰা কঠোৰতম ব্যৱস্থা ল'ব লাগে। যদি ব্যৱস্থা লয় তেনেহ'লে গম পাম যে না সিহঁতৰ অকণমান মেণ্টেলিটিৰ অকণমান হেৰিয়া আছে, আৰু যদি ব্যৱস্থা নলয় তেনেহ'লে অসমৰ ৰাইজৰ ওচৰত এইটো ক্লিয়াৰ হৈ যাব যে আজিৰ দিনত BJPয়ে কি খেলটো খেলি আছে আৰু। BJPৰ কিবা অসুবিধা হয় তেতিয়া আজমল ডাঙৰীয়াই তেওঁক উদ্ধাৰ কৰিবলৈ আহি এনেকুৱা ধৰণৰ বক্তব্য দিয়ে। যোৱা বিধানসভা নিৰ্বাচনতো আমি অসমৰ ক্ষেত্ৰত এনেকুৱা দেখিছিলোঁ, আৰু এতিয়াও আমি দেখিছোঁ যে গুজৰাটত তেওঁলোকৰ কিছু কঠিন পৰিস্থিতিৰ সৃষ্টি হৈছে BJPৰ কাৰণে, আৰু উদ্ধাৰকাৰী ৰূপত আজমল ডাঙৰীয়াই এনেকুৱা মন্তব্য দি এটা ধৰ্মীয় মেৰুকৰণৰ চেষ্টা কৰিছে। আৰু এই এনেধৰণৰ কথা বাৰ্তাবিলাক আমাৰ দেশৰ জনগণৰ কাৰণে ক্ষতিকাৰক, সেই গতিকে আমি আজমল ডাঙৰীয়াক অসম পুলিচে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি সাংবিধানিকভাৱে যেনেধৰণৰ আইনী ব্যৱস্থা আছে তাৰ দৃষ্টান্তমূলক শাস্তি দিয়ক, যাতে ভৱিষ্যতে এনেকুৱা বাতাৱৰণ সৃষ্টি নহয়, এই দাবী আমি কৰিছোঁ। কাৰণ তেওঁ অলপ পিছত বোধকৈ তেখেতে ক্ষমা খুজিব, আৰু ক্ষমা খুজিলেই আমি পাহৰি যাম, তাৰ আকৌ পিছত তেওঁৰ পুৰণা বেমাৰ উকাই যোৱা নিচিনাকৈ আকৌ উকাব, তাৰপৰা আকৌ তেখেতে এনেকুৱা কথা ক'ব। সেই গতিকে এনেকুৱা ধৰণৰ যাতে আমি বাৰে প্ৰতি ৰাইজৰ ওচৰলৈ আহিব নালাগে, আমাৰ যি ধৰণৰ কথা বাৰ্তা ক'লে আমাৰ দেশত সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টি হ'ব পাৰে, এটা অসুস্থ বাতাৱৰণ সৃষ্টি হয়, ইয়াৰ পৰা আঁতৰত থকাটো দায়িত্ব। আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ ব্যক্তিগত জীৱনতো তেওঁ বহুখিনি কথা কৈছে। মুখ্যমন্ত্ৰী মহোদয়, মই আশা কৰোঁ যে এজন মুখ্যমন্ত্ৰী হিচাপে নহ'লেও তেখেতে এজন যিটো তেখেতৰ ধৰ্ম, এই ধৰ্মত বৰ্তমানে মই বিশ্বাস কৰোঁ যে বহুপত্নীক ব্যৱস্থা বোধ কৰোঁ নাই। তেওঁক যেনেধৰণে কৈছে তিনিগৰাকী পত্নী তেখেতে লৈ লওক বা কিবাকিবি কৈছে, এইবিলাক কথা সভ্য সমাজৰ কথা বাৰ্তা নহয়। আৰু সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়েও নিজাববীয়াকৈ
অসম আৰক্ষীক নিৰ্দেশ দিব লাগে যদিহে আৰক্ষীয়ে হুহুকা পিছলা কৰে নিজাববীয়া গোচৰ ল'বলৈ। কাৰণ মুখ্যমন্ত্ৰী মহোদয়ৰ আমি বহু সময়ত টুইট দেখোঁ, বিভিন্ন কথাত তেখেতে ৰাইজৰ মাজত কিছু যিকোনো এটা কথালৈ যদি অসমৰ ৰাইজৰ মাজত কিছু ছ'চিয়েল মিডিয়াত মন্তব্য আহে তেখেতৰ ফালৰ পৰা এটা টুইট যায়, তাৰপিছতেই অসম আৰক্ষীৰ এডিচনেল DGP এজনৰ পৰা এটা টুইট যায় যে আমি ব্যৱস্থা লৈছোঁ, আমি ব্যৱস্থা ল'বলৈ কৈছোঁ ইত্যাদি ধৰণৰ। কিন্তু এতিয়া যোৱাকালিৰ পৰা আমি তেনেকুৱা ধৰণৰ কিবা যে হৈছে এইখিনি দেখা নাই। সেই গতিকে আমি ভাবোঁ যে আপোনালোকৰ মাধ্যমেৰে এইটোৱে দাবী কৰিছোঁ যে আজমল ডাঙৰীয়াৰ বিৰুদ্ধে দৃষ্টান্তমূলক শাস্তি দিয়াৰ ব্যৱস্থা কৰা হওক।